Hello everyone, welcome back to my YouTube channel. Aka korisu hokolu bhale asar hokolu bhale thako. Video to kori thokar dina asile khonibar aru hedina khona asile karam puja. Amar jeduke school bondho asile aru he bhabilu badomohia kapur bilak jeduke rodotia porompora ta ase aru he moi bakos kuli guti mur pator aru mugar kapur khini uliyai lulu karon enekwa korile bole mane badomaha rod to jeduke suka he rodot kapur bur dile bole puke no dhore ba puke nukute boli koy jeduke mugaru পাটর কাপড় বিলাকত খৰু খৰু পোক থাকে যিবোৰ আমি সকুৰে দেখা নাপাও আৰু পিছলৈ কাপোৰবোৰ নষ্ট হৈ যায় কাপোৰবিলাক নষ্ট কৰে হে কাৰণে আৰু লগতে কাপোৰবিলাকৰ একেটা ভাজত যেতিয়া ৰখা হয় তেতিয়া হে ভাজে ভাজে ফাটিবলৈ আৰম্ভ কৰে বহুত যেতিয়া পুৰণা হৈ যায় এনেকুৱা কৰিলে বুলে কাপোৰবোৰ সদায় ভালে থাকে বুলি কয় আগৰ দিনৰ মানুহে আৰু হে কাৰণে ময়ো যেতিয়া পা গম পাও তেতিয়া দিবলৈ চেষ্টা কৰো যোৱা বছৰ মই ভিডিঅ' এটা দিছিলোঁ কাপোৰৰ দিয়া আৰু মই আহে দিনাখন শর্ট ভিডিঅ' এটাটো কৈছিলোঁ আৰু তাৰপিছত বহুতে ৰোডত দিছে সেইকাৰণে ভাবিলোঁ আজি ময়ো যিমানবিলাক কাপোৰ আছে মোৰ পাটৰ মুগাৰ গোটেইখিনি ৰোডত দিওঁ আৰু ৰোডটো বহুত বেছি চোকা সেইকাৰণে মূৰত এখন গামোচা লৈ লৈছোঁ এখন আৰু যিহেতুকে মানে আমাৰ যিটোকে 1 BHK ফ্লেট আমাৰ কোনো স্পেচ নাই তলতে ওপৰৰ চাদতে অকণমান জেগা আছে মানে আমাৰ ইয়াতে যিমানকেইটা ফ্লেট আছে 2 BHK হওক 3 BHK হওক বা 1 BHK হওক গোটেইখিনি মিলি এইচ কাঠখনে ব্যৱহাৰ কৰে আৰু সেইকাৰণে চবৰে কাপোৰ মিলিবলৈ অকণমান অসুবিধা হৈ যায় মই ভাবিলোঁ বন্ধ সেইকাৰণে নতুনকৈ দুডাল মই ৰছী বান্ধি ললোঁ আমাৰ তলত কোনো ধৰণৰ জেগা নাই সেইকাৰণে মই ভাবিছোঁ ওপৰত দিছোঁ বহুত কাঢ়া মানে অলপ সময় ৰাখিম আৰু মানে প্ৰায় আধা ঘণ্টামান ৰাখিম বুলি ভাবিছোঁ তলত যদি থাকিলেহেঁতেন অলপমান ৰ'দ পৰি থকা জেগা হ'লহেঁতেন তেতিয়া মই 2-3 ঘণ্টাৰ কাৰণে ৰাখিব পাৰিলোহেঁতেন সেইকাৰণে মই চিধাকেই দি দিলোঁ ওলোটাই নিদিলোঁ তাৰপিছত এয়া লৈ আহিলোঁ কাপোৰখিনি আৰু কাপোৰখিনি আনি জাষ্ট মই বেটাক পঢ়াবলৈ লৈছিলোঁ এয়া ঘটনা এটা ঘটিলে মানে মই টাৱেলখন বেগ পিছফালে আছিলে দৰ্জাখনত আৰু সেইকাৰণে ভাবিলোঁ ছাইড কৰি দিওঁ বুলি আৰু লগে লগে আঙুলটো ইমান জোৰ কাটিলে মই ভাবিছিলোঁ সৰুকৈ কাটিছে বিষটো যেতিয়া গম পাইছোঁ বেছিকৈ বিষাইছে পিছত যেতিয়া আঙুলটো দেখিছোঁ মানে মাংস সৈতে মানে এনেকৈ অভত খাই গ'ল গোটেই চালে মাংস একে দকৈ কাটি গ'ল মানে ভিতৰলৈকে চোতলটো মাৰি দিয়াৰ কাৰণে বাৰু ব্লাডটো বন্ধ হৈ গ'ল পিছত আঙুলটো অকণমান ফুলিও গৈছিলে আৰু মানে জোৰকৈ লাগিলে আৰু সেই পিছফালৰ সেই দৰ্জাখনৰ সেইটোতে লাগিলে কোনখিনিত লাগিলে ধৰিব নোৱাৰিলোঁ হয় হুকটোত লাগিলে নহ'লে এই মানে ধৰ্ণাডালত লাগিলে হেণ্ডেলডালত বাকী একো নাই বেণ্ডেড এটা আছিলে সেইকাৰণে বেটাই আনি তাকে লগাই দিছে ভাল লাগে এনেকৈয়ে মানে যেতিয়া মৰম চেনেহবোৰ পোৱা যায় নিজৰ সন্তানৰ পৰা মাক দেউতাকে প্ৰতিজন মাক দেউতাকে আচলতে নিজৰ সন্তানৰ পৰা যিয়ে নহওক লাগিলে অকণমান আদৰ মৰম যত্ন বিচাৰে বাকীটো সকলো থাকেই কিন্তু নিজৰ সন্তানটোৰ সমান আপোন কোনো হ'ব নোৱাৰে সেইকাৰণে আচলতে সন্তানক শিকাব লাগে মাক দেউতাক লাগিলে যেনেকুৱাই নহওক কিন্তু মাক দেউতাকৰ প্ৰতি মৰম যত্ন আদৰ সন্মান এইবোৰ আচলতে প্ৰত্যেক ল'ৰা ছোৱালীয়ে ৰাখিব লাগে জীৱনত মই ভাবোঁ বিশেষকৈ আৰু আজি বেটাৰ হেণ্ডৰাইটিংকেইটাও অকণমান দেখুৱাই দিছোঁ হেণ্ডৰাইটিংবোৰ ইমান বেছি বেয়া হৈ গৈছে আগতে ছেণ্ট মেৰিজত থাকোঁতে বহুত ভাল আছিলে তথাপিও এতিয়া বেয়া হৈছে বাকীবোৰ বাৰু বাদ দিয়ক কিন্তু মোক এটা কথা আপোনালোকে জনাবচোন যদি কাৰোবাৰ ঘৰত কুলাৰ আছে কুলাৰৰ পৰা এনেকৈ পানীৰ লিক হয় নেকি আপোনালোকৰ আমাৰ কুলাৰটোৰ পৰা কি হ'ল নাজানো হঠাৎ এনেকৈ পানী লিক হৈছে আৰু গোটেই জেগাডোখৰ একদম তিতি যায়গৈ বাৰে বাৰে মুচি থাকিব লাগে সেইকাৰণে মই এনেকৈ মোচাডাল ওচৰতে ৰাখি থৈছোঁ যদি কাৰোবাৰ ঘৰত আছে কিবা প্ৰব্লেম পাইছে বা কেনেকৈ ঠিক কৰিব লাগিব আজিৰ ভিডিঅ'টোত প্লিজ জনাব আৰু এতিয়া এয়া দুপৰীয়া ভাত খাবলৈ লৈছোঁ আৰু আছিলে যোৱাকালি ৰাতিৰে চিকেন তাৰপিছত কলডিলৰ ভাজি মাছ ফ্ৰাই আৰু মূলা চাটনি এইখিনিকে খাবলৈ ভাতখিনি দেখুৱাবলগীয়া হ'ল মানে এতিয়া যিহেতুকে আবতৰীয়া মূলা বুলি ক'ব লাগিব মূলাৰ কোনো ছিজন নাই কিন্তু তেওঁ লৈ আহিছিলে সেইকাৰণে ফুলমণিয়ে চাটনি বনাইছিলে মানে চালাড এনেকৈ ৰুকি আৰু মই বোলো অকণমান খাওঁ লগতে দেখুৱাওঁ পৰাপক্ষত অবতৰ তেনেকুৱা শাক পাচলিবোৰ খাব নালাগে আমি মই জানো সেইটো কথা বা চবেই জানে আচলতে তাৰপিছতে বেটাক গ'ল এবাকাছৰ ক্লাছ আছিলে আৰু মই ভাবিলোঁ আপোনালোকে বহুতে কৈ থাকে যে মোৰ কাপোৰৰ কালেকশ্যনখিনি দেখুৱাব লাগে আজি মই ভাবিছোঁ মোৰ অকল পাটৰ আৰু মুগাৰ কাপোৰ কেইযোৰমান আপোনালোকক দেখুৱাওঁ প্ৰথমে দেখুৱাইছোঁ এইযোৰ মোৰ জীৱনৰ প্ৰথম মানে বিয়াৰ পিছত মোৰ প্ৰথমযোৰ পাটৰ কাপোৰ শাহুমাই কিনি দিছিলে ঢকুৱাখানাৰ পৰা মানে মই বিয়া এখনলৈ যাব লাগে বিয়াৰ পিছত বেলেগ এখন বিয়া খাব লাগে তেতিয়া মোৰ কোনো ধৰণৰ পাটৰ কাপোৰ নাছিলে আপোনালোকে জানেই মোৰ বিয়াখন কেনেকৈ হৈছে তা শাহুমাই পটককৈ ঢকুৱাখানালৈ নি এযোৰকে কিনি দিছিলে সেইযোৰে আৰু মোৰ এযোৰ 1 & only পাটৰ কাপোৰ বুলি ক'ব লাগিব মানে তেওঁ বিয়াৰ পিছত দিয়া মোক আৰু খুব মৰমেৰে ৰাখিছোঁ সেইকাৰণে কাপোৰযোৰ দেখি চাগে গম পাইছে খুব ধুনীয়া হৈ আছে এতিয়াও ইমান বছৰ হ'ল যদিও বহুত বেছি পিন্ধাও নাই বাৰু বাকী
বাকি ফটো যদি থাকিলে হয় পিন্ধা মই লগাই দিলো হয় পিছে এজো পিন্ধা মোৰ ফটো নাই আৰু এটা কথা কৈছো এই কাপোৰ জাপটো যেতিয়া হলনি কৰিব লাগে বছৰি হে কাৰণে এতিয়া মই জিটু ভাজত আছিলে সম্পূৰ্ণ বিপৰীত এটা ভাজত জাপি এনে কৰি ৰাখি থম প্ৰত্যেকজো কাপোৰে এতিয়া দেখো মই মোৰ আনেজো বিখেক মোৰ জীৱনৰ কাপোৰ এইজোৰ মই ফটোখন দি দিছো সাইডত এখন বিয়া খাইছিলো নগাঁওতে আৰু হে বিয়াখন লৈ পিন্ধি গৈছিলো এইজোৰ আসলেতে মোৰ তুলনি বিয়াৰ কাপোৰ এতিয়া লৈকে মই হাসি ৰাখিছো আৰু খুব বেছি মৰমৰ দেউতাই যেতিয়া অলপমান পইচা বলে জমা কৰি থৈছিলে মোৰ তুলনি বিয়াৰ কাৰণে তাৰপিছত দেউতা ঢুকাৰ পিছত মোৰ যেতিয়া শান্তি হৈছে মায়ে খুব মৰমৰে আনিছিলে যে দেউতাই এনেকৈ পইচা থৈছিলে সোণৰ আঙুঠি এটাৰ লগত এই কাপোৰযোৰ আনিছিলে যিহেতুকে আমাৰ ঘৰৰ নিয়মত মানে দেউতাহঁতৰ নিয়মত আমাৰ তুলনি বিয়া নতুলে কিন্তু মা যিহেতুকে অসমীয়া সেইকাৰণে মায়ে তুলিবলৈ ইচ্ছা কৰিছিলে আৰু দেউতায়ো সেইখিনি কথাত মানে সন্মতি জনাইছিলে সেইকাৰণে আৰু কাপোৰযোৰ মোৰ বহুত মৰমৰ তাৰপিছত দেখো যে থাৰ্ড এই কাপোৰযোৰ মই ছাইডত ফটো দি দিছোঁ এই কাপোৰযোৰ মই লৈছিলোঁ নগাঁৱতে এইযোৰ আচলতে অৰিজিনেল পাট নহয় মিক্স পাট হয় এইযোৰ 800 টকা লৈছিলে কিন্তু কাপোৰযোৰ দেখিবলৈ ভাল লাগে মানে কালাৰটো ভাল লাগে আৰু তাৰপিছত এই কাপোৰযোৰ মই লৈছিলোঁ দাদাৰ বিয়াত এইযোৰৰ মেখেলাখন পাটৰ হয় আৰু চাদৰখন এনেকৈ টচৰ হয় ইয়াতে গ্ৰীণ আৰু গোটা ফুল আছে দাদাৰ বিয়াৰ ফটো এখন মই কাষতে লগাই দিছোঁ চাব পাৰিব সেই মই কেনেকুৱা মানে পিন্ধিছিলোঁ আৰু তাৰপিছত এইযোৰ ৰেড কালাৰ কাপোৰযোৰ লৈছিলোঁ যোৱা বছৰ মই ডুংগৰ মলৰ পৰা লৈছিলোঁ তাতে চেল দি আছিলে পাটৰ কাপোৰৰ আৰু এই কাপোৰযোৰ মই লৈছিলোঁ 3000 টকাত পিয়ৰ পাট বুলিয়ে কৈছিলে তেওঁলোকে নাজানো আৰু কেনেকুৱা পিয়ৰ পাট পিছে 3000 টকাত লৈছিলে আৰু এই ব্লেক কালাৰযোৰ লৈছিলোঁ ছেম মই 3000 টকাতে মানে তাৰ চেলৰ পৰা পিছে ফটো নাই কাৰণ আজিলৈকে এইযোৰ কাপোৰ মই পিন্ধাই নাই চিলাইহে ৰাখিছোঁ আৰু ভিডিঅ'টো কৰি আছোঁ গধূলি সময়ত বেটাৰ মানে এবাকাছৰ ক্লাছ যোৱাৰ পিছত সেইকাৰণে ইমান ক্লিয়াৰ হোৱা নাই ভিডিঅ'বোৰ আৰু এইযোৰ টচৰ কাপোৰ লৈছিলোঁ এইযোৰো একেবাৰে পিন্ধা নাই মই নগাঁৱতে লৈছিলোঁ আৰু এইযোৰ লৈছিলোঁ মই সম্ৰাট নামৰ দোকানখনৰ পৰা এইযোৰৰ মই ব্লাউজটোহে দেখুৱাইছোঁ মই ব্লাউজটো চিলাই এদিন পিন্ধিছিলোঁ পিছে কাপোৰযোৰ সম্পূৰ্ণ পিন্ধা নাই তাৰপিছত এইযোৰ মোৰ এনিভাৰ্চাৰী গিফ্ট আছিলে টচৰে হয় ডিজাইনাৰ নিবেদিতা পাঠকৰ পৰা লোৱা খুব মৰমৰ সেই কাপোৰযোৰ মোৰ ভাল লাগে দেখিবলৈ তাৰপিছত এইখন হাহুমাই দিয়া চাদৰ আছিলে সেইখনো পিন্ধি দেখুৱালোঁ লগতে এই চাদৰখন লৈছিলোঁ মই বগা চাদৰখন আমাৰ ভাওনা দিছিলে ঘৰৰ পৰা তেতিয়া লৈছিলোঁ তাৰপিছত এইখন মুগা মেখেলা যি দেখুৱাইছোঁ মানে ছেট হয় কাষত দেখুৱাইছোঁ ৰঙা ফটোখন যিখন সেইখন এযোৰ ছেট মানে গোটেই কাপোৰযোৰ সেইযোৰ মই নগাঁৱতে লৈছিলোঁ বাকী এইবোৰ চব মোৰ বোৱা কাপোৰ আছে আৰু উকা মুগা দুখনমান মেখেলা আছে ফুল থকা মেখেলা আছে এখন মায়ে দিছিলে মোক বিয়াৰ পিছত আৰু এনেকৈ মানে মুগাৰ যিবোৰ মেখেলা বা মুগাৰ চাদৰ বা টচৰ চাদৰ হওক ৰিহা চাদৰ হওক সেইখিনি মোক শাহুমাই বৈ দিয়া মানে তেওঁ নিজেই যিহেতুকে কাপোৰ বয় আৰু ঘৰত মুগাও পোহে আমাৰ সেইকাৰণে সেইবোৰ তেওঁ নিজে বৈ দিয়ে ধুনীয়াকৈ এতিয়া চব যিহেতুকে ৰেডি হৈ গ'ল দেখুৱাই এতিয়া জাপোতেহে মানে মজাটো ওলাব কাপোৰবোৰ ৰ'দত শুকুৱাবলৈও ভাল উলিয়াবলৈও ভাল কিন্তু জাপৰ সময়তে অকণমান আমনি লাগে পিছে উপায় নাই জাপটো থ'বই লাগিব আৰু এয়া গধূলি সময়ত আমি আহিলোঁ বাইকৰ ডিলাৰলৈ মানে মানুহজনে বহুত দিনৰ পৰা প্লেন কৰি আছে বাইক এখন লোৱাৰ কাৰণে আৰু সেইখন চাবলৈ আহিছিলে পিছে তেওঁ যিখন চাবলৈ আহিছিলে সেইখন বোলে গুৱাহাটীতে পাব ইয়াত নাপায় আৰু তাৰপিছত আহিলোঁ মই স্কুটিত চকু ফুৰাবলৈ মানে স্কুটি দেখিলে মোৰ লওঁ লাগে মোৰ আছিলে অৱশ্যে স্কুটি মেষ্ট্ৰি এখন মই লৈছিলোঁ পিছত কলেজলৈ যেতিয়া অহা যোৱা কৰি আছিলোঁ সৰু দেউতাক লাগে বুলি ক'লে সেইকাৰণে সেইখন মই ঢিট হৈ আহিলোঁ তেওঁ এতিয়া স্কুললৈ লৈ যায় আৰু এতিয়া নলওঁ আৰু বিশেষ ইমান প্ৰয়োজনো নাই মই ফটো এখন দি দিছোঁ মোৰ স্কুটিখনৰ কেনেকুৱা আছিলে দেখুৱাই দিছোঁ আৰু তাৰপিছত আহিলোঁ এখন মঞ্জাই নামৰ এখন কেফে কাম ৰেষ্টুৰেণ্ট আচলতে ডেমৰুগুৰিত আছে ইয়াতে ফাষ্টফুড আইটেমবোৰ খুব পায় বুলি আহিলোঁ পিছে তেওঁলোকে অৰ্ডাৰ কৰিলে বিৰিয়ানী যিটো নেকি টেষ্টলেছ আছিলে ঠাণ্ডা হৈ গৈছিলে বিৰিয়ানীখিনি গৰমে গৰমে খোৱা হ'লে ভাল পালে হয় কিন্তু তাতে গৰম গৰম আইটেম বহুত আছিলে সেইখিনি নলৈ মই কৈছিলোঁ নালাগে ল'বলৈ বুলি নুশুনিলে যি কি নহওক ল'লোঁ খালোঁ আৰু এতিয়া এই ব্লগটো মই ইয়াতে শেষ কৰোঁ আশা কৰিলোঁ আপোনালোকে চাই ভাল পালে আকৌ লগ পাম নেক্সট ভিডিঅ'ত ভালে থাকক